টকিও অলিম্পিকৰ মহিলাৰ ব্যক্তিগত শাখাত পদকৰ আশা সজীৱ কৰি ৰাখিছে ভাৰতৰ অদিতি অসুকে। চাৰিটা ৰাউণ্ডৰ আজি অন্তিম দিনা সুন্দৰ প্ৰদৰ্শনেৰে দ্বিতীয় স্থানত আছে কৰ্ণাটকৰ গল্ফাৰ গৰাকী। আৰু অলিম্পিকৰ শেহতীয়া খবৰ আমি আপোনালোকক জনাইছো। আৰু টকিঅ' অলিম্পিকৰ মহিলাৰ ব্যক্তিগত শাখাত পদকৰ আশা সজীৱ কৰি ৰাখিছে ভাৰতৰ অদিতি অসুকে। চাৰিটা ৰাউণ্ডৰ আজি অন্তিম দিনা সুন্দৰ প্ৰদৰ্শনেৰে দ্বিতীয় স্থানত আছে কৰ্ণাটকৰ গল্ফাৰ গৰাকী। আৰু আনহাতে পুৰুষৰ 65 কেজি শাখাত ব্ৰঞ্জ পদকৰ বাবে যুঁজিব ভাৰতৰ বজৰং পুনিয়াই। বিয়লি 4:30 বজাত পুৰুষৰ জেভলিন থ্ৰ' ফাইনেলত পদকৰ বাবে খেলিব ভাৰতৰ নীৰজ চোপ্ৰা। আৰু 37টা সোণ, 26টা ৰূপ আৰু 17টা ব্ৰঞ্জৰ পদকেৰে চীন আছে তালিকাৰ শীৰ্ষস্থানত। ক্ৰমান্বয়ে দ্বিতীয় স্থানত আমেৰিকা আৰু তৃতীয় স্থানত জাপান। 2টা ৰূপ আৰু 3টা ব্ৰঞ্জৰ পদকেৰে ভাৰত আছে 66 নম্বৰ স্থানত।